দুধনৈ বিধানসভা সমষ্টিৰ নৱনিৰ্বাচিত বিধায়ক যাদৱ স্বৰ্গীয়াৰীৰ প্ৰশংসনীয় পদক্ষেপ। দুধনৈ বিধানসভা সমষ্টিৰ অন্তৰ্গত পশ্চিম দাইৰঙৰ হস্তিনাপুৰ গাঁৱত কোভিড আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাত সংক্ৰমক ৰুধিবলৈ স্বাস্থ্য বিভাগ তথা জিলা প্ৰশাসনে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছিল। কেইদিন সময় উকলি যোৱাৰ পাছত হস্তিনাপুৰ ৰাইজে গাঁৱৰ বাহিৰত ওলোৱা সোমোৱা সম্পূৰ্ণভাৱে বন্ধ হোৱাত খাদ্য সামগ্ৰীৰ ক্ষেত্ৰত গভীৰ সংকটত পৰিছে। স্থানীয় নৱনিৰ্বাচিত বিধায়ক যাদৱ স্বৰ্গীয়াৰীয়ে খবৰ পোৱা মাত্ৰেই বুধবাৰে বৰষুণৰ মাজে মাজে খাদ্য সামগ্ৰী লৈ গাঁওখনত উপস্থিত হৈ প্ৰতিগৰাকী পৰিয়ালক চাউল, দাইল, বিস্কুট, কেঁচা খাদ্য সামগ্ৰী আদি প্ৰদান কৰে। আৰু যদি ৰাইজৰ কিছু অসুবিধা বা সমস্যা থাকে তেন্তে তৎকালীনভাৱে বিধায়কগৰাকীক অৱগত কৰিবলৈ আহ্বান জনায়। নাই, ইতিমধ্যে অসম চৰকাৰে কোভিড 19 এইটো সংক্ৰমণ যিটো এইটো ৰক্ষা কৰাৰ কাৰণে ইতিমধ্যে অসম চৰকাৰে যাৱতীয় ব্যৱস্থা লৈছে। আৰু আমাৰ যিসকল আক্ৰান্ত হৈছে এইসকলক চোৱা চিতাৰ কাৰণে গভৰ্ণমেণ্টে ইতিমধ্যে পদক্ষেপ লৈছে। আৰু মোৰ ফালৰ পৰা আজি এই দাইৰং হস্তিনাপুৰ ইয়াত কণ্টেইনমেণ্ট এটা জ'ন আছে। বিশেষকৈ এই অঞ্চল দুখীয়া আৰু খেতিয়ক প্ৰায় মানুহখিনি হাতী খোৱা মানুহ, আৰু এই হাতী খোৱা মানুহখিনিক দুৰ্ভোগীয়া মানুহখিনিক আংশিক সকাহ দিয়াৰ কাৰণে মই এজন দায়িত্বশীল ব্যক্তি হিচাপে কিছু অত্যাৱশ্যক সামগ্ৰী খাদ্য বস্তু মই এখেতসকলক আনি সামান্য এটা সকাহ দিয়াৰ প্ৰয়াস কৰিলোঁ। আৰু এই সুযোগতে মই আক্ৰান্ত ব্যক্তি বা এই অঞ্চলৰ সচেতন ব্যক্তিসকলক মই আহ্বান কৰিম যাতে আক্ৰান্ত ব্যক্তিসকল যাতে নিজ নিজ ঘৰৰ লগতে তেওঁলোকে যেন বাহিৰত নানে আৰু এই ৰোগটো যাতে সংক্ৰমণ ৰোধৰ পৰা মানে ৰক্ষা কৰে। নাই, এইটো কমপ্লিট মোৰ নিজা এটা প্ৰচেষ্টা, নিজা ব্যক্তিগত এটা প্ৰচেষ্টা, যিহেতু এই সমষ্টিৰ মই এজন জনপ্ৰতিনিধি, মোৰ এটা দায়িত্ব আছে আৰু মোৰ দায়িত্ব আৰু কৰ্তব্য মই পালন কৰিছোঁ। মই কিছুদিন আগতে আমাৰ ৰংজলি ব্লকৰ অঞ্চলত বৰবৰী চিমলিতলা বলবৰীত মই ইয়াৰ আগতে ঠিক এনেধৰণেৰে মই দুৰ্ভোগীয়া কোভিড যিসকল আক্ৰান্ত হৈছে তেখেতসকলক তেনেকৈ অত্যাৱশ্যক সামগ্ৰী মই তেওঁলোকক আংশিক সাহাৰ্য প্ৰদান কৰিছোঁ। নাই, এই ক্ষেত্ৰত মই মেছেজটো এনেকুৱা দিব বিচাৰিম যে এই যিটো এটা সংক্ৰমণ আৰু এটা মানে মাৰাত্মক এটা মানে এইটো এটা ব্যাধি, গতিকে ইয়াৰ পৰা মই সমূহ ৰাইজক বা আক্ৰান্ত ব্যক্তিসকলক আৰু সচেতন ব্যক্তিসকলক মই এটাই আহ্বান কৰিম যাতে সমাজৰ সচেতন ব্যক্তিসকলে ইয়াত মানে আগভাগ লয় আৰু এই ৰোগৰ পৰা আমি ৰক্ষা কৰিবৰ কাৰণে নিজকে সংযম আৰু যত্ন কৰি আমি ছ'চিয়েল ডিষ্টেন্স মানি আমি চলিব লাগিব আৰু স্বাস্থ্য বিভাগে যথা নিয়ম যেনেধৰণৰ প্ৰৱৰ্তন কৰিছে সেই প্ৰৱৰ্তন কৰা নিয়মবিলাক মানি চলিব লাগিব। এনে প্ৰশংসনীয় পদক্ষেপক ৰাইজে বিধায়কগৰাকীক ধন্যবাদ জ্ঞাপন কৰাৰ লগতে শলাগ লৈছে। উল্লেখ্য যে পশ্চিম দাইৰঙৰ হস্তিনাপুৰ গাঁৱত 32 লোকৰ দেহত ধৰা পৰিছিল কোভিড পজিটিভ, সেয়েহে জিলাৰ প্ৰশাসনে সমগ্ৰ হস্তিনাপুৰ গাঁওখনক কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছিল। অৱশ্যে এতিয়া কোভিড পজিটিভৰ পৰা 31 লোকৰ নেগেটিভ হোৱাৰ বিপৰীতে মাত্ৰ এজনৰ দেহত এতিয়া পজিটিভ আছে। স্বাস্থ্য বিভাগে সময়ে সময়ে গাঁওখন উপস্থিত হৈ চিকিৎসা প্ৰদান কৰি আহিছে। ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট।